নমস্কার, বিয়লি হেডলাইনসৰ সৈতে ষ্টুডিঅত মই ভাবহত। আমি অক্ষয় কুমাৰ, মাধুৰী দীক্ষিতক নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰ বাবে আহ্বান জনাবলৈ গৈছিলোঁ। অসমত যে এতিয়াও কা বিৰোধী প্ৰতিবাদ হৈ আছে সেয়া জনাবলৈহে মৌনৰ প্ৰতিবাদ কৰিছিলোঁ। এই মন্তব্য কৰিছে শিল্পী মানস ৰবিনে। কালি যিহেতু মানস ৰবিনে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু তাৰ পিছতে তেওঁ সাংবাদিকৰ আগত এই মত ব্যক্ত কৰিছে যে অসমত আন্দোলন চলি আছে, সেই কথা জনাবৰ বাবে মৌন আন্দোলন কৰিবলৈ তেওঁ গৈছিল আৰু বলিউডৰ পৰা যিসকল তাৰকা আহিছিল তেওঁলোকৰ সন্মুখত এই প্ৰতিবাদ কৰিবলৈ গৈছিলোঁ বুলি মত ব্যক্ত কৰিছে মানস ৰবি। যিহেতু অসম চৰকাৰে ব্ৰেণ্ড এম্বেচাডৰ হিচাপে ফিল্মফেয়াৰ অসমত অনুষ্ঠিত কৰিলে আৰু ফিল্মফেয়াৰ জৰিয়তে অসমৰ পৰ্যটন খণ্ডৰ যথেষ্ট উন্নতি হ'ব বুলি আশা কৰিছে তেওঁলোকে, তেওঁলোকৰ এটা পৰিকল্পনা। গতিকে আমিও তেনেধৰণে ভাবিলোঁ, যিহেতু অসমখনত এখন আন্দোলন চলি আছে, অসমীয়া মানুহৰ মুখ বুকুত খুব বেদনা আছে, গতিকে এই কথাখিনিও বাহিৰলৈ নিবলৈ আমাকো ব্ৰেণ্ড এম্বেচাডৰ দৰকাৰ। গতিকে ফিল্মফেয়াৰত যেতিয়া এইসকল ইমান নামী দামী তাৰকা আহিছে, আমি ভাবিলোঁ আমি তেওঁলোকৰ পৰা অকণমান সহায় লওঁ। গতিকে মই এখন প্লে কাৰ্ড, এখনত লিখিছোঁ, ডিয়েৰ অক্ষয় ছাৰ, উই লাভ ইউ ছ' মাছ, প্লিজ হেল্প আছ টু লিভ উইথ আৱাৰ অ'ন কালচাৰ এণ্ড লেংগুৱেজ বাই অপ'জিং CAA 2019 ইন আছাম। এখন এখন আছিলে আৰু দ্বিতীয়খন আছিলে, ডিয়েৰ মাধুৰী মেম, উই লাভ ইউ ছ' মাছ, প্লিজ হেল্প আছ টু লিভ উইথ আৱাৰ অ'ন কালচাৰ এণ্ড লেংগুৱেজ বাই অপ'জিং CAA 2019 ইন আছাম। গতিকে আমাৰ সেইটো প্ৰচেষ্টা আছিলে, এটা গান গোৱা মানুহ হিচাপে আচলতে অসমৰ পৰা বিদায় সম্ভাষণ জনোৱাও হ'ব আৰু ভাবিছিলোঁ যে অকল ৰঙীন গুৱাহাটীখন দেখি যোৱাতকৈ তেওঁলোকে অসমীয়াৰ সঁচা মৰ্মবেদনাটো তেওঁলোকে অনুভৱ কৰি যাওক, এইটোৱে আমাৰ আছিলে প্ৰচেষ্টা। কিন্তু বাকী সকলো ঠিকেই হৈছিলে, কিন্তু আমাক আটক কৰি লৈ আহিলে আৰু এই যিটো আমাৰ প্ৰচেষ্টা, সেই প্ৰচেষ্টাটোক সফল হোৱাৰ বাটত চৰকাৰে হেঙাৰ জাপি দিলে। আমাক প্ৰায় 5 ঘণ্টা সময় আজাৰা থানাত আটক কৰি ৰাখিলে।